কেজরিওয়াল আহিল আর গোল অসমৰ ৰাজনীতিত কি প্ৰভাৱ পৰিব বিৰোধী ৰাজনীতিক উজ্জীৱিত কৰিব পাৰিলে নে কেজৰিৱালে বিজেপি লগতে কংগ্ৰেছকো সমালোচনা বিৰোধী ঐক্যত হেঙাৰ হ'ব নেকি আপ অৰবিন্দ কেজৰিৱাল গুৱাহাটীলৈ আহিল আৰু গ'ল স্বভাৱসিদ্ধ ভাষাৰে আৰু বাকপটুতাৰে সমালোচনা কৰি গ'ল বিজেপি চৰকাৰ আৰু মুখ্যমন্ত্ৰী একে সময়তে কংগ্ৰেছকো সমালোচনা কৰা কেজৰিৱালে বাৰ্তা দি গ'ল যে আপাতত আপে ঐক্যবদ্ধ বিৰোধীৰ ফৰ্মুলা অনুসৰণ কৰা নাই তেনে ক্ষেত্ৰত ৰাজ্য ৰাজনীতিত আগন্তুক সময়ত আপৰ ভূমিকা কি হ'ব একোজ দুখোজকৈ বিকল্প ৰাজনীতিৰ সন্ধান কৰা আপ বহুকেইখন ৰাজ্যত বিজেপি বিৰোধী শক্তি হিচাপে মূৰ দাঙি উঠিবলৈ চেষ্টা কৰিছে যি হয়তো কংগ্ৰেছৰ বাবে অনুকূল নহয় সাংগঠনিক ভেটি নিৰ্মাণত আপ অসমত তৃণমূল পৰ্যায়ত থাকিলেও অসমত কংগ্ৰেছৰ বাবে ডিঙিৰ কাইট হৈ পৰিব নেকি ৰাজনৈতিক মহলত এই চৰ্চা ইতিমধ্যে আৰম্ভ হৈছে বিজেপিৰ বাবে নে কংগ্ৰেছৰ বাবে দলটো হৈ পৰিব প্ৰত্যাহ্বানৰ কাৰক সেয়াও চৰ্চা হৈ পৰিছে 2024ৰ নিৰ্বাচনত চকু কংগ্ৰেছৰ সৈতে মিলা নাই ৰাহিজোৰা বিৰোধী ঐক্যহীনতাই সহায় কৰিব কাক দিল্লী আৰু পঞ্জাৱত চৰকাৰ চলাই থকা আপৰ চকু এতিয়া 2024ৰ সাধাৰণ নিৰ্বাচন বিজেপি আৰু কংগ্ৰেছৰ বিকল্প সৰ্বভাৰতীয় দল হিচাপে প্ৰতিষ্ঠা লাভ কৰিবলৈ কেজৰিৱাল নেতৃত্বাধীন দলটোৱে চেষ্টা অব্যাহত ৰাখিছে লক্ষণীয় কথাটো হ'ল কংগ্ৰেছে AIDF-ক বাদ দি বিৰোধী ঐক্যৰ কথা কৈ আহিলেও সেই ঐক্যৰ বান্ধোনৰ পৰা কংগ্ৰেছে এই পৰ্যন্ত আপক বাহিৰত ৰাখিছে আপেও কংগ্ৰেছৰ লগত হাত মিলাই অংকুৰণতেই দলটোৰ সম্ভাৱনাক নিঃশেষ কৰিব খোজা নাই ভূপেন বৰাৰ বৈঠকত নাহিল আপ অখিলৰ সৈতেও দূৰত্ব তেন্তে কেজৰিৱালৰ মূল উদ্দেশ্য কি কংগ্ৰেছৰ ভোট বেংকতেই আঘাত হানিব নেকি লাভ হ'ব কাৰ কিছুদিন পূৰ্বে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই আহ্বান কৰা বিৰোধী দলৰ বৈঠকত আমন্ত্ৰণ জনোৱা নাছিল আপক ৰাজ্যৰ প্ৰধান বিৰোধী দল কংগ্ৰেছে যি বিৰোধী ঐক্যৰ কথা কৈ আহিছে তাৰ পৰা হয়তো AIUDFৰ দৰে আপো বাহিৰত ৰৈ যাব অসমৰ ৰাজনীতিত আপে যদি আংশিক প্ৰভাৱ পেলাবলৈ সক্ষম হয় আৰু দলটো কংগ্ৰেছৰ প্ৰস্তাৱিত বিৰোধী ঐক্যৰ পৰা বাহিৰত থাকে তেন্তে ৰাজ্যৰ বিৰোধী শক্তিত কি প্ৰভাৱ পৰিব সেয়া নিশ্চয়কৈ সহজে অনিৰ্ণয় এককভাৱে নিৰ্বাচনত অৱতীৰ্ণ হ'লে আপে কাৰ ভোট বেংকত আঘাত হানিব সেয়াও চৰ্চিত প্ৰশ্ন গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনত গণভিত্তি ৰোমান দিয়া আপৰ সাংগঠনিক তৎপৰতাই বিৰোধীৰ ভোট বিভাজনহে প্ৰশস্ত কৰিব নেকি বিকল্প শক্তি হিচাপে মূৰ দাঙি উঠিব নোৱাৰা পৰ্যন্ত কোনো বিৰোধী দলেই বিজেপিক প্ৰত্যাহ্বান জনাব নোৱাৰে তেনে ক্ষেত্ৰত আপৰ কচৰত আৰু ভৱিষ্যতৰ স্থিতি স্বাভাৱিকতেই লক্ষণীয় হ'ব ব্যুৰো ৰিপৰ্ট দ্য নিউজ প্লাছ